সুপ্রভাত প্রিয় দর্শক, পোনপ্রথমে আজি দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ পুহ মাহৰ 19 তাৰিখ শুক্রবার, আৰু আজি ইংৰাজী হৈছে 2024 চনৰ জানুৱাৰী মাহৰ 5 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ নৱমী তিথি, ৰাতি 7:53 চলি থাকিব। আজি নক্ষত্র হৈছে চিত্রা নক্ষত্র, সন্ধিয়া 4:54 চলি থাকিব। আজি সূর্য উদয় সময় হৈছে ৰাতিপুৱা 6:13:31, আৰু আজি সূর্যাস্তৰ সময় হৈছে বিয়লি 4:39:51। আজি জন্মগ্রহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব তুলা ৰাশি, বৈশ্য বর্ণ হ'ব ৰাক্ষকণ, বাঘৰ অস্তি বৰুণ যোগ হ'ব, অস্তুত্তৰী মতে বুধৰ দশা আৰু বিংশোত্তৰী মতে মঙলৰ দশা লাভ কৰিব। কিন্তু সন্ধিয়া 4:54 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু দেৱগণ হ'ব মহিষৰ অস্তি আৰু বিংশোত্তৰী মতে ৰাহুৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 15 দিনীয়া বেচা যোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 10:08 পৰা 11:27 গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ 7:38 পৰা 9:43, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভদায়ক হ'ব। আজি দেশ হ'ল থাকিব পশ্চিম দিশত, গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে আজি সামাজিক সন্মান লাভ কৰিব, লগতে এওঁলোকে আজি আনৰ কথা বৰ বিশেষ শুনি কাম বনত আগ নাবাঢ়িব, কিয়নো আনৰ কথা শুনিলে হয়তো আপোনাৰ কিবা লোকচান হ'ব পাৰে। আজি ছাত্ৰ ছাত্ৰীসকলে ঘৰৰ পৰা বাহিৰত থাকি পঢ়া শুনা কৰাৰ হয়তো ইচ্ছা মনত আনিব পাৰে। ইয়াৰ লগতে আৰ্থিকভাৱে ৰাশি ব্যক্তিসকলৰ দিনটো অকণমান মধ্যম দেখা পোৱা গৈছে। ধনৰ হয়তো প্ৰয়োজনীয়তা নতুবা অভাৱ কোনো সময়ত দেখা দিব পাৰে। লগতে আজি ভাতৃ ভগ্নীৰ পৰা যথেষ্ট সহায় পাব, কোনোবা ক্ষেত্ৰত আপোনাক ভাতৃ ভগ্নীয়ে খুব ছাপোৰ্ট কৰা দেখা যাব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও খুব ৰোমান্টিক হৈ থকা দেখা যাব এই মেষ ৰাশিৰ ব্যক্তিসকলক। ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি যি কাম কৰিম বুলি ভাবি আছিল সেই কাম সম্পূৰ্ণ হৈ পৰিব, লগতে নিজৰ ক্ষমতা আজি সমাজত দেখুৱাব পাৰিব। আজি কোনোবা পুৰণা বন্ধুকো আপুনি লগ পাব পাৰে, পুৰণা বন্ধুৰ সৈতে আজি যোগাযোগ হ'ব পাৰে। পুৰণা দিনৰ কোনো কথাই হয়তো অকণমান আৱেগিক কৰি তুলিব পাৰে। বাকী শিক্ষা দীক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটোত আজি বিভিন্ন পথত এওঁলোকে শুভ খবৰ লাভ কৰিব, বিশেষকৈ শিক্ষা ক্ষেত্ৰত শুভ খবৰ অহাৰ সম্ভাৱনা অকণমান দেখা গৈছে। বাকী মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব 3 আৰু শুভ ৰং হ'ব হালধীয়া। বৃষ ৰাশিৰ ব্যক্তিসকলৰ আজি পৰিশ্ৰম অকণমান বৃদ্ধি পাব, কিয়নো প্ৰয়োজনতকৈ বেছি হয়তো আপুনি আজি দিনটোত কাম বন কৰিবলগীয়া হ'ব পাৰে। আজি কিন্তু আপোনাৰ যাত্ৰা আনন্দময় হৈ পৰিব, ক'ৰবাত যদি ঘূৰা ফুৰাও কৰে তেতিয়াহ'লেও খুব আনন্দদায়কভাৱে দিনটো পাৰ হ'ব। সমাজতো আপোনাৰ লোকপ্ৰিয়তা আজি বৃদ্ধি পাব। ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি ভাল কিবা লাভৰ সম্ভাৱনা আহি পৰিব পাৰে, নতুন ব্যৱসায় হয়তো আপোনাৰ আজি শুভাৰম্ভ হ'ব পাৰে। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও আপুনি হয়তো পৰিয়ালৰ কোনোবা ব্যক্তিৰ আজি গুৰুত্ব ৰাখিবলগীয়াও হ'ব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ
দিনটো আজি ৰোমান্টিক ভাৱতো পাৰ হ'ব। সন্ধিয়া হয়তো বিশেষ কিবা পৰিকল্পনা এওঁলোকে কৰিব পাৰে, হয়তো ক'ৰবাত যোৱাৰ কিবা কাম বন কৰাৰ পৰিকল্পনা এওঁলোকে সন্ধিয়াৰ ভাগত কৰা দেখা যাব। আজি যি কামত আপুনি আগভাগ নলওক কিয় সেই কামবোৰ সুকলমে হৈ পৰিব, গতিকে কামত সকলো কামত অগ্ৰগতি আহিব। ঘৰৰ পৰা এৰি ব্যক্তিসকলে ক'ৰবাত যাওঁতে হয়তো কোনোবা ব্যক্তিৰ সৈতে মতভেদটো হ'ব পাৰে, গতিকে অকণমান নিজক নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব। আজি হঠাৎ কিবা ছাৰপ্ৰাইজো হয়তো লাভ কৰিব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবেও আকস্মিক শিক্ষাত কিবা খবৰ হয়তো আহিব পাৰে। বাকী দিনটোত সকলো ক্ষেত্ৰত শুভভাৱেই পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব 3 আৰু শুভ ৰং হ'ব বগা। মিথুন ৰাশি ব্যক্তিসকলৰ স্বাস্থ্যৰ ফালৰ পৰা লক্ষ্য কৰিলে আজি দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি প্ৰেমত আনন্দ লাভ কৰিব। লগতে আজি ৰাশি ব্যক্তিসকলৰ কিবা ভাল খবৰে আত্মবিশ্বাস প্ৰবল বৃদ্ধি কৰিব, গতিকে আত্মবিশ্বাস আপোনাৰ আজি বাঢ়িব। আজি সম্পত্তিৰ লেনদেন কৰাৰ ক্ষেত্ৰতো আপুনি লাভান্বিত হ'ব পাৰিব, সম্পত্তিৰ ফালৰ পৰা কিবা ভাল খবৰ পাব পাৰে। আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা ৰাশিৰ ব্যক্তিসকলে হয়তো অকণমান ধনৰ অভাৱ যেন অনুভৱ কৰিব পাৰে, গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা কিছু মধ্যম দেখা পোৱা গৈছে। আজি কোনোবা বন্ধুৰ সৈতে যদি বহুদিনৰ পৰা কিবা বিবাদ নতুবা কিবা মতভেদ চলি আছিল, সেই সকলো সমস্যা আজি দূৰ হ'ব। কিন্তু ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে আজি সময়ৰ অপব্যৱহাৰ কৰা দেখা যাব, কৰিব নলগীয়া কামত ব্যস্ত থকাৰ বাবে হয়তো পঢ়া শুনাৰ পৰা দূৰত্ব বাঢ়িব পাৰে। মোবাইল টিভি নতুবা বিশেষকৈ মোবাইল অকণমান বেছিকৈ ব্যৱহাৰ কৰা দেখা যাব এই মিথুন ৰাশিৰ ব্যক্তিসকলে। আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি ঘৰত কোনো হয়তো নতুন আলহী নতুবা কোনোবা নতুন ব্যক্তিৰ আগমন হ'ব পাৰে, কিন্তু এওঁলোকৰ অন্য সকলো দিশত দিনটো শুভভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা থাকিব আজিৰ বাবে 1 আৰু শুভ ৰং হ'ব ৰঙা। কৰ্কট ৰাশিৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকৰ বাবে আজি দিনটো অতি শুভ। লগতে আজি শাৰীৰিক শক্তি আৰু মানসিক দৃঢ় ইচ্ছা বৃদ্ধি পাব। আজি যদি ক'ৰবাৰ পৰা ধন ধাৰে লৈ থৈ দিছিল, সেই ধন হয়তো উভতাই দিবলগীয়া হ'ব পাৰে, গতিকে অকণমান আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা কিছু মধ্যম। আজি ওচৰ পাজৰৰ কাৰোবাৰ সৈতে হয়তো সৰু কথাত মতভেদ হ'ব পাৰে, গতিকে অকণমান সতৰ্ক হৈ চলাটো ভাল হ'ব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি কিবা হয়তো বহুদিন বিচাৰি নোপোৱা বস্তু আপুনি বিচাৰি পাব পাৰে। আজি কাজিয়া পেচালৰ পৰা অকণমান দূৰত থকাটোৱেই ভাল হ'ব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি হাঁহিমুখে সকলো সমস্যা সমাধান কৰিব পাৰিব। সন্মুখত যি সমস্যাই নাহক কিয় সেই সমস্যা অতি সহজতে আপুনি সমাধান কৰিব পাৰিব। আত্মবিশ্বাস বৃদ্ধি পাব, যাৰ বাবে উন্নতি প্ৰগতিৰ যুগো আজি দেখা পোৱা গৈছে। আজি যিমান পাৰে আজৰি সময়ত অদৰকাৰী কামত লাগি নাথাকিব। অদৰকাৰী কামত লাগি থাকিলে আপোনাৰ সময়ৰ অপব্যৱহাৰ হ'ব পাৰে, বাকী অন্য সকলো দিশত শুভ। বিশেষকৈ বিদ্যাৰ্থীসকলৰো আজি দিনটো শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব 4 আৰু শুভ ৰং হ'ব খিউবৰণীয়া। এবাৰ আহিছোঁ সিংহৰাশিলৈ। সিংহৰাশিৰ ব্যক্তিসকলৰ ঘৰত আজি কিবা সৰু সুৰা গৃহ নিৰ্মাণ নতুবা ঘৰৰ মেৰামতিৰ কাম চলি থাকিব পাৰে, আপুনি হয়তো তেনে ক্ষেত্ৰত অংশগ্ৰহণো কৰিবলগীয়া হ'ব পাৰে। আজি বন্ধুৰ পৰা অকণমান সতৰ্ক হৈ চলিব, কিয়নো বন্ধু আজি স্বাৰ্থপৰায়ণ হৈ পৰা দেখা যাব। আজি অতি সহজতে ধন একত্ৰিত কৰিব পাৰিব। পুৰণা ধনো যদি পাবলগীয়া ক'ৰবাৰ পৰা আছিল, তেনে ধন প্ৰাপ্তিৰো সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। আজি কোনো ব্যক্তিৰ সৈতে নতুন সম্বন্ধও হয়তো গঢ়ি উঠিব পাৰে। আজি কিন্তু দিনটো আপোনাৰ বাবে লাভদায়ক দেখা পোৱা গৈছে। প্ৰিয়জনে হয়তো আজি সঘনাই আপোনাৰ খা খবৰ লৈ থাকিব পাৰে। বাকী ৰাশি ব্যক্তিসকলৰ নতুন চিন্তা নতুন আইডিয়া হয়তো আজি মনলৈ আহিব পাৰে, গতিকে কি নতুন কাম কৰিব বিচাৰি আছে সেই নতুন কামত আগভাগ লোৱাটো ভাল হ'ব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা হঠাৎ হয়তো কিবা কাৰণবশতঃ ঘৰলৈ সোনকালে উভতি আহিবলগীয়াও হ'ব পাৰে। আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰাও
প্ৰিয়জনে অকণমান খৰচ বেছিকৈ কৰা দেখা যাব। বাকী সকলো দিশত শুভ, বিশেষকৈ বিদ্যাৰ্থীসকলৰ আজি দিনটোৰ আৰম্ভণিত পঢ়া শুনাত বৰ বিশেষ মন নবহিব, কিন্তু শেষৰ ভাগত পঢ়া শুনাটো গুৰুত্ব বৃদ্ধি পোৱা দেখা যাব। লগতে আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব 3 আৰু শুভ ৰং হ'ব ৰূপালী। কন্যা ৰাশি, কন্যা ৰাশি ব্যক্তিসকলৰ স্বভাৱ চৰিত্ৰ আৰু আচৰণ কিছু আজি শিশুৰ দৰে হৈ পৰা দেখা যাব। শিশু সুলভ স্বভাৱৰ হয়তো আপুনি হৈ পৰিব পাৰে। আজি কাৰোবাৰ সৈতে গোপন যোগাযোগ হ'ব পাৰে। ধন আপুনি ক'ত খৰচ কৰিব সেইটো হয়তো নিজেই গম নাপাব পাৰে। হয়তো হঠাৎ আপোনাৰ কোনোবা ক্ষেত্ৰত আজি খৰচৰ মাত্ৰা বাঢ়িব পাৰে। আজি কোনোবা সময়ত আপোনাক ভাতৃ ভগ্নীয়ে সহায় কৰিব, ভাতৃৰ পৰা বিশেষ সহায় প্ৰাপ্তিৰ সম্ভাৱনা আছে। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। কৰ্মক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলৰ বহুদিনৰ পৰা যদি কিবা কাম কৰিম বুলি ভাবি আছিল, থৈ দিয়া আছিল, তেনে কামত আজি আগভাগ লোৱাৰ, অংশগ্ৰহণ কৰাৰ সম্ভাৱনা দেখা গৈছে। আজি ঘৰৰ পৰা বাহিৰতহে থকাৰ মন যাব পাৰে, অৰ্থাৎ ঘৰত থকাৰ ইচ্ছা অকণমান কমিব পাৰে। ক'ৰবাত মুকলি ঠাইত ফুৰিব যোৱাৰো হয়তো ইচ্ছা অকণমান বাঢ়িব পাৰে। আজি মন কিন্তু শান্ত হৈ থাকিব, খং ৰাগ কোনো আজি ধৰণৰ আপোনাৰ মনত নাথাকে। আজি বিবাহিতসকলৰ হয়তো প্ৰিয়জনৰ কিবা কাম কাজত আপুনি সহায় কৰি দিবলগীয়াও হ'ব পাৰে। বাকী অন্য সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব। শিক্ষা তেওঁলোকৰ আজি দিনটোৰ আৰম্ভণিতে হয়তো খৰচ অকণমান হ'ব পাৰে, শিক্ষাজনিত ক্ষেত্ৰত খৰচৰ মাত্ৰা দেখা পোৱা গৈছে। বাকী সকলো দিশত দিনটো শুভভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা থাকিব এওঁলোকৰ বাবে 1 আৰু শুভ ৰং থাকিব আজিৰ বাবে ৰঙা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলৰ আজি আমোদ প্ৰমোদৰ যুগ দেখা পোৱা গৈছে। লগতে আপুনি যি কাম কৰি ভাল পায় সেই কামহে কৰাৰ চেষ্টা কৰক, কিয়নো তেনে কামত আপুনি আনন্দ লাভ কৰিব। যদি পচন্দ অনুসৰি কাম নকৰে তেতিয়াহ'লে হয়তো আজি কাম বনবোৰ কৰি আপুনি অকণমান অসুবিধা পাব পাৰে। আজি ধন সম্পৰ্কীয় সমস্যাই অকণমান দেখা দিব পাৰে। হয়তো কোনোবা পিতৃতুল্য ব্যক্তি নতুবা জ্যেষ্ঠ ব্যক্তিৰ পৰা আপুনি ধন সম্পৰ্কীয় ক্ষেত্ৰত উপদেশো পাব পাৰে। আজি কোনোবা শিশুৱে হয়তো অকণমান আমনি কৰিব পাৰে, কিন্তু এৰাশি ব্যক্তিসকলে নিজক নিয়ন্ত্ৰণত ৰাখিব। খঙৰ পৰিমাণো হয়তো আজি হঠাৎ বৃদ্ধি পাব পাৰে। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা কিন্তু দিনটো অকণমান আজি মধ্যম দেখা পোৱা গৈছে। কোনো কথাই মতভেদৰ সৃষ্টি কৰিব পাৰে, গতিকে সতৰ্ক হৈ চলাটোৱেই ভাল হ'ব। আজি এৰাশি ব্যক্তিসকলৰ দিনটোৰ আৰম্ভণিৰ তুলনাত দিনটোৰ শেষৰ ভাগত কাম বনবোৰো সুকলমে হৈ পৰিব। যদি কিবা কাম কৰিও আছে একাধিক্ৰমে, যদি হোৱা নাই সেই কামসমূহ আজি সন্ধিয়াৰ ভাগত হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি কিন্তু কোনোবা ব্যক্তি হয়তো আপোনাৰ বিৰোধিতা কৰিব পাৰে, অকণমান সতৰ্ক হৈ চলাটো ভাল হ'ব। আজি ঋষি ব্যক্তিসকলৰ কোনো বিশিষ্ট ব্যক্তিৰ পৰা আশীৰ্বাদ নতুবা উপদেশ প্ৰাপ্তিৰো সম্ভাৱনা দেখা পোৱা গৈছে। কোনোবা ব্যক্তি হয়তো বিশেষ উপদেশ আজি আপোনাক দিব পাৰে। আজি মনত উদ্বিগ্নতা অকণমান বাঢ়িব, অতি সোনকালে কাম বনবোৰ, অতি সোনকালে কথাবোৰ হোৱাৰ হয়তো আপোনাৰ মনত ইচ্ছা বাঢ়িব পাৰে। গতিকে আপুনি মনত উদ্বিগ্নতা বৃদ্ধি পালে যিমান পাৰে নিজক নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰিলে অন্য সকলো দিশত দিনটো শুভভাৱে পাৰ হ'ব। শিক্ষাৰ্থীসকলৰ আজি দিনটো অৱশ্যে পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা কোনো ধৰণৰ সমস্যা দেখা পোৱা নাযাব আজি। বাকী সকলো দিশত এই তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 3 আৰু শুভ ৰং হ'ব গেৰুৱা। এবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশি ব্যক্তিসকলে আজি আনৰ নিমন্ত্ৰণ লাভ কৰিব, গতিকে কোনোবা ব্যক্তি হয়তো আপোনাক আজি নিমন্ত্ৰণ দিব পাৰে। আজি ধন টকা পইচাৰ কোনো কথা নতুবা কোনো কাৰণে হয়তো চিন্তা অকণমান বঢ়াব পাৰে, আৰ্থিক ক্ষেত্ৰত চিন্তা বৃদ্ধি পোৱা দেখা যাব। আজি ৰাশিৰ ব্যক্তিসকলে অৱশ্যে কোনো সম্বন্ধীয় ব্যক্তিৰ ফালৰ পৰা কিবা ভাল খবৰো আজি পাব পাৰে। সম্বন্ধীয় ব্যক্তিৰ সৈতে আজি সম্বন্ধ সুদৃঢ় হৈ পৰিব। আজি প্ৰিয়জনৰ সৈতে সম্বন্ধত অকণমান খেলি মেলি হ'ব পাৰে, হয়তো আপুনি কোৱা কথাবোৰ প্ৰিয়জনে ভালদৰে বুজি নাপাবও পাৰে। আজি
লগ হৈ ব্যৱসায় নতুবা লগ হৈ কিবা কাম কৰাৰ বিপৰীতে আপুনি অকলে কৰাটোৱেই ভাল হ'ব। লগ হৈ কৰিলে হয়তো সেই কামত অকণমান অসুবিধা, সেই কামত খেলিমেলি হ'ব পাৰে, অকলে কৰাটোৱে আপোনাৰ বাবে ভাল হ'ব। আজি যাত্ৰা কিন্তু আপোনাৰ বাবে আনন্দদায়ক হৈ পৰিব। ক'ৰবাত যদি যোৱাৰো সুবিধা পায় আপুনি যোৱাৰ চেষ্টা কৰক, নিশ্চয় সেই যাত্ৰা আপোনাৰ সুখময় হৈ পৰিব। জীৱনসংগীৰ অকণমান স্বাস্থ্যত দুৰ্বলতা আহিব পাৰে, হয়তো জীৱনসংগীৰ স্বাস্থ্যজনিত ক্ষেত্ৰত আপুনি আজি দিনটোত খৰচো কৰিবলগীয়া হ'ব পাৰে। বাকী কিন্তু এই বৃশ্চিকাশী ব্যক্তিসকলৰ আজি দিনটোৰ শেষৰ ভাগত কিবা খবৰ অহাৰ সম্ভাৱনাও দেখা পোৱা গৈছে। বহুদিনৰ পৰা কিবা কাম যদি হোৱাও নাছিল, সেই কামত আজি অগ্ৰগতি লাভ কৰিব। আজি মনত চঞ্চলতা অকণমান বাঢ়িব পাৰে, গতিকে বিদ্যাৰ্থীসকলৰ বাবেও আজি শিক্ষাত অকণমান মন বহোৱাটো কঠিন হ'ব পাৰে। বাকী সকলো দিশত শুভভাৱে দিনটো পাৰ হ'ব। শুভ সংখ্যা আজি বিশেষভাৱে থাকিব 5 আৰু শুভ ৰং হ'ব সেউজীয়া। ধনুৰাশি ব্যক্তিসকলৰ ওচৰলৈ আজি কোনো প্ৰিয় ব্যক্তিৰ আগমন হ'ব পাৰে, লগতে অকণমান ধৈৰ্য শক্তি হয়তো কমিব পাৰে। গতিকে যিমান পাৰে যিকোনো ক্ষেত্ৰত ধৈৰ্য ধৰি থকাটোৱেই আপোনাৰ বাবে ভাল হ'ব। আজি ক'ৰবাত ধন সঞ্চয় কৰিলে নতুবা ধন ইনভেষ্ট কৰিলেও আপোনাৰ বাবে লাভদায়ক হ'ব, কিয়নো অনাগত দিনত সেই ধনৰ উপকাৰিতা আহিব। আজি জীৱনসংগী আপোনাৰ যথেষ্ট যত্ন আৰু গুৰুত্ব ৰখা দেখা যাব। আজি প্ৰেমৰ প্ৰস্তাৱ হয়তো আপোনাৰ ওচৰলৈ আহিব পাৰে। আজি ব্যৱসায়ীসকলে ব্যৱসায়িক শিক্ষা লাভ কৰিব, গতিকে কিবা নহয় কিবা কথা আজি শিকিব পাৰিব। আজৰি সময়ত মন পচন্দৰ কামৰ বাহিৰে অন্য কামত এওঁলোকক আগভাগ লোৱা দেখা নাযায়, গতিকে যি কাম কৰি ভাল পায় সেই কামহে আজৰি সময়ত তেওঁলোকে কৰা দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে ঘৰৰ পৰা ক'ৰবাত যদি ওলাই যাম বুলি ভাবি আছিল, অন্তিম সময়ত হয়তো সেই পৰিকল্পনা সালসলনি কৰিবলগীয়া হ'ব পাৰে। ইয়াৰ উপৰিও আজি বিবাহিতসকলৰ সম্বন্ধ অতি সুন্দৰ হৈ পৰিব, এওঁলোকৰ সৌন্দৰ্য বৃদ্ধিৰ আজি যোগ দেখা পোৱা গৈছে। গতিকে শাৰীৰিক সৌন্দৰ্যই হওক নতুবা আপোনাৰ কথা বতৰাৰ সৌন্দৰ্যই আজি মানুহক আকৰ্ষিত কৰিব পাৰিব, গতিকে সমাজত লোকপ্ৰিয়তাও আজি আপুনি নিশ্চয় লাভ কৰিব। বাকী শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাও আজি শিক্ষাত কিছু ধৈৰ্য বাঢ়িব, লগতে আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব এই ধনুৰাশি ব্যক্তিসকলৰ 2 আৰু শুভ ৰং হ'ব বগা। মকৰ ৰাশি ব্যক্তিসকলৰ আজি প্ৰতিভা বৃদ্ধি পাব, গতিকে যিকোনো ক্ষেত্ৰত আপোনাৰ প্ৰতিভা আজি দেখুৱাব পাৰিব। কিন্তু আপুনি যি কামেই নকৰক কিয়, য'তেই নাযাওক কিয়, আপুনি প্ৰথমতে ভালদৰে ভাবি চিন্তি সেই সিদ্ধান্ত লোৱাৰ চেষ্টা কৰিব। হয়তো আপোনাৰ সিদ্ধান্ত ভুল হ'ব পাৰে, গতিকে ভাবি চিন্তি সিদ্ধান্ত ল'লে আপুনি সুন্দৰভাৱে দিনটো পাৰ কৰিব। আজি কোনোবা বন্ধুৰ পৰা বিশেষ সহায় লাভ কৰিব, গতিকে বন্ধুৰ সহায় প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। ধন প্ৰাপ্তিৰো আজি সম্ভাৱনা যথেষ্ট আছে। আজি ধন সম্বন্ধীয় সমস্যাবোৰো দূৰ হ'ব, লগতে ঘৰত কিবা সম্পত্তি আজি হয়তো বৃদ্ধি পাব পাৰে। আজি কোনোবা কথা কোনোবা কামে আপোনাৰ গৌৰৱ অনুভৱ কৰিব, গতিকে হয়তো কিবা কথাই গৌৰৱ অনুভৱ কৰাব পাৰে। লগতে এই ৰাশিৰ ব্যক্তিসকলে ভৱিষ্যতৰ চিন্তা আজি অকণমান বেছিকৈ কৰা দেখা যাব। আজি সময়ৰ কাম সময়ত কৰা এই মকৰাশি ব্যক্তিসকলক দেখা যাব, গতিকে যি কামেই নহওক তেওঁলোকে সময়ৰ মূৰত কৰি তোলা দেখা যাব। আজি পিতৃ মাতৃয়ে আপোনাক আশীৰ্বাদ নতুবা উপদেশ কোনো কামত দিব পাৰে, পিতৃ মাতৃৰ পৰা ছাপোৰ্ট সম্পূৰ্ণ আজি লাভ কৰিব। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ শিক্ষা ক্ষেত্ৰত অকণমান পঢ়াৰ পৰা দূৰত্ব বাঢ়িব পাৰে, কিতাপৰ পৰা অকণমান দূৰত্ব বঢ়া দেখা যাব। বাকী কিন্তু সকলো দিশত দিনটো শুভভাৱেই পাৰ হ'ব। মনত আজি ফূৰ্তি খুব হয়তো বৃদ্ধি পাব পাৰে কিবা কাৰণবশতঃ। বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব 2 আৰু শুভ ৰং হ'ব ৰূপালী। এইবাৰ আহিছোঁ কুম্ভৰাশিলৈ। কুম্ভৰাশি ব্যক্তিসকলৰ আজি কৰ্মক্ষেত্ৰত অকণমান জটিলতা আহিব পাৰে, গতিকে কৰ্মক্ষেত্ৰত কিছু গুৰুত্ব ৰখাটো ভাল হ'ব। আজি হয়তো আপোনাৰ কোনোবা শত্ৰু নতুবা বিপক্ষ ব্যক্তি আপোনাৰ কামত ভুল হয়তো ধৰিব বিচাৰিব পাৰে, গতিকে কিছু সতৰ্ক হৈ চলিব। কিন্তু এই ৰাশি ব্যক্তিসকলে আজি যি পৰিকল্পনা কৰিব সেই পৰিকল্পনাসমূহ আপোনাৰ সঠিক আৰু শুদ্ধ পৰিকল্পনা হ'ব। এই ৰাশি ব্যক্তিসকলৰ
আজি আনক সহায় কৰাৰ ইচ্ছা অকণমান বাঢ়িব পাৰে। আজি প্ৰিয়জনৰ পৰা অকণমান দূৰত্ব বাঢ়িব পাৰে, কিন্তু প্ৰেম সম্বন্ধত কোনো ধৰণৰ আজি সমস্যা নাহে। প্ৰেম সম্বন্ধ আজি সুন্দৰ হৈ থাকিব, অকণমান দূৰত্ব বাঢ়িব পাৰে এই ৰাশি ব্যক্তিসকলৰ। আজি কৰ্মক্ষেত্ৰতো আপুনি পুৰণা কামৰ হয়তো কিবা ফলাফল লাভ কৰিব পাৰে। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে যি কামেই নকৰক কিয়, য'তেই নাযাওক কিয়, অকণমান ভাগৰ হয়তো সোনকালে লাগিব পাৰে। লগতে আজি বহুদিন লগ নোপোৱা কোনো ব্যক্তিক হয়তো আপুনি লগ পাব পাৰে, গতিকে মনত দিনটোৰ মধ্যভাগৰ পৰা সন্ধিয়াৰ ভাগলৈ, দিনটোৰ মধ্যভাগৰ পৰা সন্ধিয়াৰ ভাগলৈ কোনো তেনে ব্যক্তিক লগ পোৱাৰ বাবেই মনত আনন্দ আৰু ফূৰ্তি অকণমান বাঢ়িব পাৰে। সৰু সুৰা উপহাৰে আপোনাৰ আজি সকলো ধৰণৰ দিনটোৰ সমস্যা আৰু চিন্তা দূৰ কৰিব। গতিকে প্ৰিয়জনৰ সৈতে আপোনাৰ সম্বন্ধ আজি সুদৃঢ় হৈ পৰিব দিনটোৰ শেষৰ ভাগত। আজি পঢ়াত এওঁলোকৰ আগ্ৰহ অকণমান বাঢ়িব, বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো সুন্দৰদায়ক হৈ পৰিব। আজি লগতে শুভ সংখ্যা থাকিব 9 আৰু শুভ ৰং হ'ব ক'লা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ আজি সামাজিক ব্যস্ততা বৃদ্ধি পাব, ঘৰতকৈ বাহিৰতহে আপোনাৰ আজি দিনটোৰ আজি বেছি সময় অতিবাহিত হ'ব। আজি যদি দান পুণ্য কৰে, সেই দান পুণ্যৰ আপুনি সঠিক ফল লাভ কৰিব অনাগত দিনত। লগতে আজি এই ৰাশিৰ ব্যক্তিসকলৰ সফলতা প্ৰাপ্তিৰ খুব ওচৰ চাপি যোৱা লোকক দেখা যাব, কিন্তু আজি ঘৰত হয়তো অকণমান খৰচৰ মাত্ৰা বাঢ়িব পাৰে, ঘৰুৱা ক্ষেত্ৰত আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে। প্ৰিয়জনক পৰ্যাপ্ত সময় দিব নোৱাৰাৰ বাবে হয়তো খং ৰাগ প্ৰিয়জনৰ অকণমান বাঢ়িব পাৰে, কিন্তু ইৰাশি ব্যক্তিসকলৰ আজি কামৰ চিন্তা অকণমান হয়তো বাঢ়িব পাৰে। ঘৰৰ পৰা ক'ৰবাত ফুৰিব যোৱা, মুকলি ঠাইত ক'ৰবাত ওলাই যোৱাৰ হয়তো ইচ্ছা অকণমান বাঢ়িব পাৰে, তেনেকৈ আপোনাৰ মানসিক শান্তি কিছু বৃদ্ধি পাব। কিন্তু পৰিয়ালত কথাবোৰ বুজাই কোৱাত হয়তো অকণমান অসুবিধা হ'ব পাৰে, আপুনি কোৱা কথাবোৰ হয়তো পৰিয়ালৰ সদস্যসকলে বুজি সিমান নাপাবও পাৰে। বাকী অন্য সকলো দিশত দিনটো শুভভাৱে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ আজি হয়তো পঢ়াত যদিও অকণমান ধৈৰ্য কমিব পাৰে, কিন্তু যিখিনি পঢ়িব সেইখিনি খুব সোনকালে মনত ৰোৱা দেখা যাব। লগতে আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 7 আৰু শুভ ৰং থাকিব আজিৰ বাবে গোলপীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।